নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আশা ৰাখিছোঁ তোমালোক ভালেই আছা আজি আন এটি ভিডিঅ' লৈ আহিছোঁ তোমালোকৰ মাজত আজি তোমালোকৰ সংস্কৃত পাঠ্যপুথিখনৰ তৃতীয় পাঠটোৰ যিখিনি পাঠভিত্তিক প্ৰশ্ন দিয়া আছে সেই প্ৰশ্নখিনিৰ উত্তৰ এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম আশা ৰাখিছোঁ তোমালোক ভিডিঅ'টোৰ পৰা উপকৃত হ'ব আৰু তোমালোকে ভিডিঅ'টো প্ৰথমৰ পৰা মন দি চাবা আৰু তাৰপিছত বহীত টুকি ল'বা ত' ঠিক আছে আহা আমি ভিডিঅ'টো আৰম্ভ কৰোঁ ত' আমাৰ প্ৰথম প্ৰশ্নত কি দিছে যে এটাচাম প্ৰশ্নানাম উত্তৰাণী লিখোতো এই প্ৰশ্নবোৰৰ উত্তৰ লিখা ত' ঠিক আছে আমাৰ প্ৰথমটো প্ৰশ্নত কি কৈছে ময়ুৰহ কদা নৃত্যম কৰোতে ময়ুৰে কেতিয়া নৃত্য কৰে ঠিক আছে ত' আমাৰ উত্তৰটো কি হ'ব এদা আকাশে মেঘাহা ভৱন্তি তদা ময়ূৰহ নৃত্যম কৰো নৃত্যম কৰোতি যে যেতিয়া আকাশত মেঘ থাকে তেতিয়া ময়ূৰে নৃত্য কৰে ঠিক আছে তাৰপিছৰ প্ৰশ্নটোত কি কৈছে কমলানী কদা বিকচন্তি পদুম ফুলবোৰ কেতিয়া ফুলে আমাৰ উত্তৰটো কি হব ইদা সূৰ্যোদয় ভৱতী যেতিয়া সূৰ্য উদয় হয় তদা কমলানী বিকচন্তি তেতিয়া পদুম ফুলবোৰ ফুলে মানে যেতিয়া সূৰ্য উদয় হয় তেতিয়া পদুম ফুলবোৰ ফুলে ঠিক আছে তাৰপিছৰ প্ৰশ্নটোত যাওঁ ছাত্ৰাহা কদা উত্তিষ্ঠন্তি ছাত্ৰসকল কেতিয়া উঠে ঠিক আছে আমাৰ উত্তৰটো কি হব যেতিয়া আচাৰ্যই বা আচাৰ্য শ্ৰেণীকোঠাত প্ৰৱেশ কৰে তদা ছাত্ৰাহা উত্তিষ্ঠী তেতিয়া ছাত্ৰসকল উঠে মানে যেতিয়া আচাৰ্য শ্ৰেণীকোঠাত বা কক্ষত প্ৰৱেশ কৰে তেতিয়া ছাত্ৰসকল উঠে ঠিক আছে তাৰপিছত প্ৰশ্নটোত কৈছে কৰীক্ষায়াম উত্তীৰ্ণ ভৱতী কোনজন পৰীক্ষাত উত্তীৰ্ণ হয় পদ্ধতি চৰীক্ষায়াম উত্তীৰ্ণ ভৱতী যে যিজনে ছম্যক পদ্ধতি ভালদৰে পঢ়া শুনা কৰে চহ পৰীক্ষায়াম উত্তীৰ্ণ ভৱতী সেইজনেই পৰীক্ষাত উত্তীৰ্ণ হয় যিয়ে ভালদৰে মন দি পঢ়া শুনা কৰে তেওঁ কি হয় পৰীক্ষাত উত্তীৰ্ণ হয় গতিকে তোমালোকেও সদায় কি কৰিবা মন দি ভালদৰে পঢ়া শুনা কৰিবা ঠিক আছে আমি পিছৰটো প্ৰশ্নত আহিছো কা চেৱিকা কোনজনী সেৱিকা তোমাৰ উত্তৰটো হ'ব ইয়া চেৱা চেৱাং কৰোতি চা চেৱিকা মানে যিজনীয়ে সেৱা কৰে তেওঁ হৈছে কি সেৱিকা যে যিজনীয়ে সেৱা কৰে তেওঁৱেই সেৱিকা ঠিক আছে আমি পিছৰ প্ৰশ্ন আহিছো ইয়াত কৈছে যে ৰিক্তানি উচিত পদৈ পুৰৈ যে আমাৰ যিবোৰ তলত যিবোৰ বাক্য দিয়া আছে আহ সেই বাক্যবোৰ যি খালী ঠাই দিয়া আছে সেই খালী ঠাইবোৰ উচিত শব্দৰে আমাক কি কৰিব দিছে পূৰণ কৰিব দিছে ঠিক আছে প্ৰথমতে কি দিয়া আছিলে কৃষক আনন্দম অনুভৱ কি হবা বৰ্চা ভৱতী যেতিয়া বৰষুণ হয় তদা কৃষকহ আনন্দম অনুভৱতী তেতিয়া কি কৰে কৃষকসকলে আনন্দ অনুভৱ কৰে ঠিক আছে তাৰপিছত কি আছিলে উৎসৱ ভৱতী মিষ্টানহ আহ মিষ্টন মিষ্টান্ন ভোজনে ভৱতী চৰি মিষ্টান মিষ্টান্নম ভোজনে ভৱতি ইয়াত কি হ'ব যে ইয়দা উৎসৱ তদা মিষ্টান্নম ভোজনে ভৱতী যে যেতিয়া কি হয় উৎসৱ হয় উৎসৱ হয় তেতিয়া কি কৰিব পাৰি মিষ্টান্নম ভোজনে ভৱতী মানে তেতিয়া মিঠাই ভোজন কৰিব পাৰি বা ভোজন কৰিব পৰা যায় ঠিক আছে তাৰপিছত কি হ'ব যে ইয়থা শচীনহ কিৰতি যেতিয়া শচীনে খেলে তথা অজয়হ ন কীৰতি তেতিয়া অজয়ে নেখেলে ঠিক আছে তাৰপিছতো কি হ'ব ইয়থা লতা গায়তী যেতিয়া লতাই গায় তথা উষা ন গায়তী তেতিয়া ঊষাই নাগায় ঠিক আছে তাৰপিছত কি আছে য়ৰ্চনম কৰোতি ছ অৰ্চক মানে যিজনে পূজা কৰে তেওঁ কি অৰ্চক ঠিক আছে তাৰপিছত কি আছে ইয়া গীতম গায়তী ছ গায়িকা যে যিজনীয়ে গীত গায় তেওঁ হৈছে গায়িকা ত ঠিক আছে ওপৰত ওপৰত আমি ইয়াত দি আছিলে অৰ্চনম কৰোতি অৰ্চকহ তে অৰ্চকহটো হৈছে কিপুং লিংগ সেইকাৰণে ইয়াত কি হৈছে য়হ আৰু ছহ হৈছে ঠিক ঠিক আছে আৰু ইয়াত যিহেতু গায়িকা কথা কৈছে গায়িকাটো স্ত্ৰীলিংগ সেইকাৰণে য়ৰ সলনি ইয়াত কি হৈছে য়াহ হৈছে আৰু স্বৰ সলনি কি হৈছে ছ হৈছে মনত ৰাখিবা ঠিক আছে তাৰপিছত কি কৈছে যে উদাহৰণম অনুসিত অধোলিখিত অধুলিখিতান প্ৰদানাম আধাৰেইন বাক্য়ানী ৰচয়টো ইয়াত কৈছে যে উদাহৰণ চাই তলৰ যিবোৰ বাক্য দিয়া আছে সেই বাক্যবিলাক আমাক পূৰণ কৰিব দিছে বাক্যবিলাক ৰচনা কৰিব দিছে তো ঠিক আছে মোক বাক্য ৰচনা কৰিব দিছে ইয়াতে আমাৰ প্ৰথমতে দিয়া আছে যেনে ইয়াত কি দিয়া আছে শিক্ষকহ মানে শিক্ষক ইয়তী চিক্ষকঃহ মানে যিজনে শিকায় তেওঁ শিক্ষক তাৰপিছত দিছে কি সম্পাদকঃ আমাক ইয়াত এতিয়া লিখিব লাগিব সম্পাদক কোনজন ইহ সম্পাদয়তী চহ সম্পাদক মানে যিজনে সম্পাদনা কৰে বা সম্পাদন কৰে তেওঁ হৈছে সম্পাদক তাৰপিছতে কি দি আছে শ্বেৱকহে ইয়াত কি হব য়হ চেৱাং কৰোটি চহ চেৱকহ মানে যিজনে সেৱা কৰে তেওঁ হৈছে সেৱক ঠিক আছে আমি পিছৰটোত আহিছো পিছৰটোত দি হৈছে প্ৰবন্ধক প্ৰবন্ধ কহ প্ৰবন্ধয়তী চহ প্ৰবন্ধক ঠিক আছে তাৰপিছত কি দিয়া আছে ইয়াত কি হব ইহ চিত্ৰম অংকয়তী চহ চিত্ৰকাৰঃ মানে যিয়ে চিত্ৰ অংকন কৰে তেওঁ হৈছে কি চিত্ৰকাৰ তে যিয়ে প্ৰবন্ধ লিখে তেওঁক কি বুলি কোৱা হয় প্ৰবন্ধক বুলি কোৱা হয় আমাৰ ওপৰতো আছিলে প্ৰবন্ধ প্ৰিয়ে প্ৰবন্ধ লিখে তেওঁক কি বুলি কোৱা হয় প্ৰবন্ধক বুলি কোৱা হয় ঠিক আছে তাৰপিছত কি দিয়া আছে আমি ওপৰত যি কেইটা পাই আহিলো আৰু ছাৰ কি আছিলে এইটো আছিলে আমাৰ য'ত নেকি আহ পুংলিংগ হব তেওঁ পুংলিং পুংলিংগ পুংলিংগৰ লগত সদায় কি বহিব য়হ আৰু চহিব ঠিক আছে এতিয়া ইয়াত কি দিয়া আছে ইষ্টলিংগ দিয়া আছে কি আছে ইয়াত চিকচিকা মানে শিক্ষয়িত্ৰী আছে গতিকে চোৱা প্ৰথমতে চিকা যিহেতু শিক্ষয়িত্ৰী স্ত্ৰীলিংগ হয় সেইকাৰণে কি আহিছে ইয়াত ইয়া আহিছে ইয়া শিক্ষয়ত্ৰী যিজনীয়ে শিকায় চাহ চিকচিকা তেখেত কি হয় শিক্ষয়িত্ৰী হয় ঠিক আছে তাৰপিছত দি আছে লেখিকা মানে লেখিকা মানে যিয়ে লিখে ইয়াত কি হব ইয়াৰ লেখয়তী চাহ লেখিকা মানে যিজনীয়ে লিখে তেওঁ হৈছে কি লেখিকা তাৰপিছত চা কাৰ্যকৰ্তী মানে যিজনীয়ে কি কৰে কাম কৰে তেওঁ হৈছে কি কৰ্মচাৰী কাৰ্যকৰ্তী মানে হৈছে কৰ্মচাৰী ঠিক আছে অধ্যাপিকা ইয়া অধ্যাপয়তী চাহ অধ্যাপিকা মানে যিজনে কি কৰে অধ্যাপনা কৰে তেওঁক কি বুলি কোৱা হয় অধ্যাপিকা বুলি কোৱা হয় তাৰপিছত কি আছে পাচিকা মানে ৰান্ধনী তে কি হব ইয়াৰ পাছয়তী চাহ পাচিকা তাৰমানে যিজনীয়ে ৰান্ধে তেওঁক কি বুলি কোৱা হয় পাচিকা বুলি কোৱা হয় মানে যিজনীয়ে ৰান্ধে তেওঁ পাচি তেওঁ পাচিকা মানে তেওঁ ৰান্ধনী ঠিক আছে তাৰপিছত আহিছো আমি তাৰপিছত কৈ আছে কি এটা পদানাম আধাৰেইন বাক্য আনি ৰচয়টো ইয়াতো ঠিক আমাক বাক্য ৰচনা কৰিব দিছে পদ দিয়া আছে সেই পদকেইটাৰ বাক্য ৰচনা কৰিব দিছে ইয়াত আছে প্ৰথমতে য়দা আৰু তদা এইটো এইটো বাক্যত এইটোৰে আমাক এটা বাক্য সাজিব দিছে আমাৰ উত্তৰটো কি হব ইদা সূৰ্যোদয় ভৱতী তদা কমলা আনি বিকচন্তি যেতিয়া সূৰ্য উদয় হয় তেতিয়া পদম ফুলবোৰ ফুলে ঠিক সেইদৰে আকৌ দিয়া আছে কি তথা ঠিক আছে এইটোৰ উত্তৰটো কি হবা আচাৰ্য পাঠয়তী তথা আচাৰ্যই পঢ়ায় তেতিয়া ছাত্ৰসকলে কি কৰে চহ য়হ আৰু চতিকে এইটোক আমি বাক্য ৰচনা কৰিলে কি হব ইয়হ পৰিশ্ৰম কৰোতি চহ সফলহ ভৱতী মানে যিজনে পৰিশ্ৰম কৰে সেইজন সফল হয় তাৰপিছত দিয়া আছে য়া আৰু চাহ গতিকে ওপৰটোৰ য় আৰু চ কি আছিলে এইটো পুংলিংগৰ ক্ষেত্ৰত হয় আৰু ইয়াত স্ত্ৰীলিংগ য়া আৰু চাহ গতিকে ইয়াত কি হ'ব য়া চেবাম কৰোটি চাহ ছেৱিকা মানে যিজনীয়ে সেৱা কৰে তেওঁ সেৱিকা ঠিক আছে ছাত্ৰ ছাত্ৰীসকল আজিলৈ ভিডিঅ'টো ইমানেই আশা ৰাখিছোঁ তোমালোক ভিডিঅ'টোৰ ওপৰত উপকৃত হ'বা আৰু এতিয়ালৈকে যদি তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু ভিডিঅ'বোৰ লাইক কৰিবা কাৰণ যিহেতু ভিডিঅ'বোৰ বহুত কষ্ট কৰিব নোৱাৰা হয় আৰু শ্বেয়াৰো কৰিবা তোমালোকৰ লগতে যাতে আনৰো সহায় হয় আৰু ঘণ্টাৰ বুদামটো টিপি দিবা কাৰণ মই যেতিয়া ভিডিঅ' দিম তেতিয়া তোমালোকে গম পাবা আৰু চাবৰ কাৰণে পাৰিবা ঠিক আছে আজিলৈ ইমানেই ধন্যবাদ